নমস্কাৰ প্ৰিয় দৰ্শক, মোৰ চেনেলত মই প্ৰীতি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজিৰ ৰেচিপিটো হৈছে ইনষ্টেণ্ট ব্ৰেকফাষ্ট। কেনেকৈ বনাইছোঁ চাওক। প্ৰথমতে মই সৰু সৰুকৈ পিঁয়াজ কাটি লৈছোঁ আৰু ইয়াতে মই কণীকেইটা ফেটাই দি দিম। ইয়াতে মই 3টা কণী ব্যৱহাৰ কৰিছোঁ। কণীখিনি ফেটাই লৈছোঁ এতিয়া। আৰু ইয়াতে মই দিম কেঁচা জলকীয়া। কেঁচা জলকীয়া আপোনালোকৰ সোৱাদ অনুসৰি ল'ব। আৰু ইয়াতে মই আধা চামুচতকৈ অলপমান বেছি নিমখ দি দিছোঁ আৰু হালধি দিছোঁ অলপমান। জলকীয়াৰ গুড়াটো অপশ্যনেল হয়, মই অলপমান দিছোঁ এনে। আৰু এইখিনি ভালদৰে ফেটাই লৈছোঁ। নৰ্মেল ব্ৰেড লৈ লৈছোঁ মই, যোনটো ব্ৰেড আমি দোকানৰ পৰা কিনি আনি জেম বাটাৰ লগাই কেনে খাওঁ। আৰু এইটো মই স্কুৱেৰ শ্বেপত কাটি ল'ম। আৰু এইখিনি মই গোটেই কাটি উলিয়াই লৈছোঁ। আৰু মই এতিয়া এখন পেন বহাই দিছোঁ গেছত। ইয়াতে মই অলপমান তেল দি দিছোঁ, বেছি তেল দিয়া নাই। আৰু এতিয়া মই ব্ৰেডকেইখন বহাই দিম। ল' ফ্লেমত মই ৰাখিছোঁ জুইটো। আৰু এতিয়া অলপ অলপ তেল মাজত দি দিছোঁ। এতিয়া মই মাজত কণীখিনি দি দিম। কণীখিনি মই দি দিছোঁ। আৰু কাটি ৰখা আধা ওপৰৰখিনি মই এনেকৈ ওপৰত দি দিছোঁ। এতিয়া মই এইটো ওলটাই দিছোঁ। ল' ফ্লেমৰ পৰা মিডিয়াম ফ্লেমত কৰি মই এনেকৈ ওলটাই ভালদৰে সেকি লৈছোঁ। আৰু এতিয়া এখন হৈ গৈছে। এখন হৈ গৈছে, মই এতিয়া এই দুখন উলিয়াই ল'ম। একেধৰণে মই বাকীকেইখনো বনাই লৈছোঁ। এইটো একেবাৰে নৰ্মেল বনোৱা হয়। ওপৰত এনে কণীখিনি দি পেলাইও ব্ৰেডটো সেকি দিব পাৰি, কিন্তু যদি ব্ৰেডটো এনেকৈ কাটি কেনে ভিতৰত সোমাই দিয়ে তেতিয়া মানে কণীৰ লগত ব্ৰেডটো ভালদৰে খাব পাৰি। এতিয়া মই এটা কাটি দেখুৱাইছোঁ চাওক। আৰু ইয়াত দেখিছে ধুনীয়াকৈ সিজিছে। ইয়াতে অলপো কেঁচা ভাৱটো নাই। ঝটপট বনি যোৱা মৰ্ণিং ব্ৰেকফাষ্টটো কেনেকুৱা পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু লগতে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কিন্তু ছাবস্ক্ৰাইব কৰিহে যাব। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম। ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে ধন্যবাদ।